സന്നിധാനേ സിൽവർ എനിക്ക് হাই ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আজি আকৌ ঠাই দেখা নাপায়, আজি মানে কৰি মাতা প্ৰ্যাংক। যিহেতু ঘৰতে আছোঁ, কৰোণাৰ বাবে কোনো যাব পৰা নাই, সেইবাবে মানে আজি প্ৰ্যাংক এটা কৰিম দাদা এজনক, সানি গোল্ডেন। আপোনাক সকলোৱে চিনাকি, সানি গোল্ডেনক মানে প্ৰ্যাংক কৰিম আৰু খং উঠাবলৈ চেষ্টা কৰিম। গালি পাৰিবলৈ গম নাপাওঁ কি হয়, গম নাপাওঁ। এতিয়া প্ৰ্যাংক কৰিম, আপোনালোকে সকলোৱে প্ৰ্যাংকটো চাই থাকক। সানি দা ফোন কৰিছোঁ। হেল্ল' হেল্ল' সানি দা নে? এইটো হেল্ল' সানি দা নে? হেল্ল' এইটো সানি গোল্ডেন হয়নে নহয়? এইটো এতিয়া সানি গোল্ডেন দাই মই চিনি পাইছোঁ দিয়ক, কওকচোন হয়নে নহয়? অঁ, এইটো সানি দা নে? হেল্ল' চিলভাৰ চানি গোল্ডেন হয়নে নহয় নে চিলভাৰ গোল্ডেন? ন, এইটো মানে প্ৰেম কৰা আছিল আপোনাক ধৃতিমান কৰে, এইটো চান লৈ পায় চানি গোল্ডেনক ফোন কৰিছিলোঁ, কিন্তু ধৰিবই নোৱাৰিলে নেকি গম নোৱাৰো কি কৈ আছে ৰ'ব, আকৌ ধৰিবই নোৱাৰিলোঁ। চ' মোৰে সন্দেহ লাগি গৈছিল এইটো কোন মানে। চ' এনেতো কেনেকুৱা পালে এটা কমেণ্ট কৰিব, যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, আৰু ফাৰ্ষ্ট টাইম প্ৰেম কৰিলোঁ কিবা ভুল হ'ব পাৰে ক্ষমা কৰি দিব, আৰু নতুন ব্লগ আহি আছে। চ' আজিলৈ ইমানে, ভিডিঅ'টো এটা লাইক কৰি দিব। জয় অসম।